হয় চাওক পাৰ্থ দেশৰ স্বাধীনতাৰ ৭৫ বছৰ হ'ল আৰু বৰ্তমান অমৃতকাল যি চলি আছে অমৃত মহোৎসৱ চৰকাৰে আয়োজন কৰিছে বা তেখেতলোকে উদযাপন কৰিছে আৰু এই মুহূৰ্তত মই দেখুৱাই আছোঁ এখন বিশেষ ছবি য'ত চৰকাৰে বা প্ৰশাসনে য'ত যি কথা গুৰুত্ব দিব লাগিছিলে সেই কথাত গুৰুত্ব নাই আন কিছুমান বিষয় আছে সেই বিষয়বোৰতে গুৰুত্ব দিয়া দেখা যায় মই বৰ্তমান উপস্থিত আছোঁ খানাপাৰাত আৰু খানাপাৰা কোৱা হয় উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ স্বৰূপ অৰ্থাৎ কৰিডৰ আৰু এই যি পথ দেখিছে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ এই ঘাইপথৰ যি পানী দেখিছে এনেধৰণে এই পানীত কিন্তু এতিয়া যথেষ্ট জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে পথচাৰীয়া দেখিবলৈ পোৱা গৈছে যথেষ্ট পানী হৈছে এই স্থানত যথেষ্ট পানী আৰু কিন্তু পানীৰ মাজে মাজে দ গাঁত কিন্তু এই গাঁতত সোমাই বহু লোক ইয়াতে পৰি যোৱাও দেখিবলৈ পোৱা গৈছে কিন্তু এটা কথা ক'ব লাগিব যে যেনেধৰণে উন্নয়নৰ ছবিখন আমি দেখুৱাই থাকোঁ বা উন্নয়নৰ কথা উন্নয়নৰ শ্লোগানৰ কথা কৈ থাকে চৰকাৰে তাৰ বিপৰীতে কিন্তু এই উন্নয়ন কিমান উন্নয়ন হৈছে এই কথা আমি নিশ্চয়কৈ আপোনালোকে দৰ্শকসকলে অনুভৱ কৰিব পাৰিছে মই যদি কওঁ আপুনি উজনি ফালৰ পৰা যদি গুৱাহাটীলৈ আহে বা গুৱাহাটী মহানগৰীলৈ সোমোৱাৰ প্ৰাকক্ষণতে আপুনি খানাপাৰাত আহিব লাগিব আৰু খানাপাৰাৰ পৰা সোমাব লাগিব গুৱাহাটী মহানগৰীলৈ কিন্তু খানাপাৰাৰ পৰা গুৱাহাটী মহানগৰীলৈ সোমোৱাৰ যি মূল যিডোখৰ স্থান আছে সেই স্থানতে এনেধৰণে কিন্তু গাঁতৰ সৃষ্টি হৈছে এনেধৰণে পানীৰ সৃষ্টি হৈছে কম পৰিমাণে বৰষুণ দিলেই আচলতে এনেধৰণে পানী জমা হৈ যায় এই পথটোত আচলতে ৰাষ্ট্ৰীয় ঘাইপথ আপুনি যদি চাই খানাপাৰাৰ যিখন উৰণীয়া সেতু আছে উৰণীয়া সেতুৰ সমীপতে আচলতে এনেধৰণে কিছু সমস্যাৰ সৃষ্টি হৈছে যথেষ্ট কথা আছে যে যথেষ্ট জনতাই দুৰ্ভোগ ভুগিছে আৰু এই যি ধৰণৰ ছবি সেই ছবিখন আমি দেখুৱাই আছোঁ কাৰণ উন্নয়নৰ কথা কোৱা চৰকাৰখনে এই উন্নয়ন আচলতে কিমান কৰিব পাৰিছে বিৰোধীৰ যেনেধৰণে ভূমিকা হ'ব লাগিছিলে বিৰোধীয়ে বিভিন্ন ধৰণৰ কথা কৈ তেখেতলোকে বিৰোধ কৰা দেখিবলৈ পোৱা যায় লাভ জেহাদৰ কথা কয় বা বিভিন্ন ধৰণৰ সমস্যাৰ কথা কয় এই সমস্যাসমূহে কিন্তু যথেষ্ট চৰকাৰ বা জনসাধাৰণক চিন্তিত কৰি তুলিছে মই এই মুহূৰ্তত কিছু লোক আছে মই লোকসকলৰ পৰা ওচৰলৈ যাব বিচাৰিছোঁ এটা দেখিবলৈ পোৱা গৈছে যে যথেষ্ট ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে ডাঙৰ গাঁত পানী আছে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে এইটো বহুত ডাঙৰ সমস্যা স্কুল বাচ্চা পৰি যায় পিনে যাওঁতে ওচৰতে স্কুল আছে কমচে কম ডাঙৰ গাড়ীবিলাক পাতিব খোজে ইয়াতে পানীটো কমচে কম যোৱাৰ ব্যৱস্থাটো GMC কৰিলে ভাল হয় এতিয়া গাঁতা গোটাবিলাক মানুহ চাই যাব পাৰে ইয়াতে কোনো ধৰণৰ বিভাগীয় কৰ্তৃপক্ষ কোনোবা আহিছে নাই দেখা আজিলৈকে কোনো অহা নাই দেখা নাই আমি দেখা কিমান দিনৰ পৰা এই সমস্যাটো কিমান দিনৰ পৰা হৈ আছে 1-2 মাহ মানে হ'ল চাওক এনেধৰণে কিছু কিন্তু তেখেতলোকে খুব বুজাৰিছে বহু সমস্যা আছে যি সমস্যা কিন্তু এতিয়া ভাৰাক্ৰান্ত হৈছে সাধাৰণ জনতাই চৰকাৰে যেনেধৰণে পদক্ষেপ ল'ব লাগিছিলে সেই পদক্ষেপ কিন্তু লোৱা হয় দেখা নাই যে চাওক কেনেধৰণে দ গাঁতৰ চাওক গাড়ী সোমাই গৈছে সন্মুখত স্কুটি সোমাই গৈছে কিন্তু এনেধৰণৰ সমস্যা কিন্তু চৰকাৰে যেনেধৰণে গুৰুত্ব প্ৰদান কৰিব লাগিছিলে সেই গুৰুত্ব প্ৰদান কৰা নাই ৰাষ্ট্ৰীয় উন্নয়ন প্ৰাধিকৰণৰ যেনেধৰণে এটা সংস্থা আছে তেখেতলোকে কম সময়তে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰি তেখেতলোকে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত তেখেতলোকে নাম সন্নিৱিষ্ট কৰিছে কিন্তু তাৰ বিপৰীতে অসমৰ এই ছবিখন কিন্তু জল পটকৈ আমি দেখুৱাই আছোঁ এই ছবিখন আটাইতকৈ ভয়ংকৰ ছবি যি ছবিখনে এতিয়া এই পথৰে যিসকল লোক আহে এই লোকসকলক কিন্তু এতিয়া জমৰ যতনা ভোগ কৰিবলগীয়া হৈছে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে দেখুৱাই আছোঁ এটা অতি ব্যস্ত পথ আৰু ব্যস্ত পথৰ কাষতেই আছে এখন বজাৰ আৰু বজাৰ কৰিবৰ কাৰণে যথেষ্ট লোক আহে আৰু কিন্তু সেই লোকসকলে যথেষ্ট ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে বিভিন্ন ধৰণৰ তেখেতলোকে আছে যে যিসকল তেনেধৰণে উন্নয়নৰ নমুনাখন যেনেধৰণে তেখেতলোকে কথা কয় সেই কথাই কিন্তু আটাইতকৈ ব্যতিব্যস্ত কৰি তুলিছে এটা কথা ক'ব লাগিব পাৰ্থ যে চৰকাৰে যেনেধৰণে বিভিন্ন সমস্যাৰ কথা কয় তেখেতলোকে বিধানসভাৰ মজিয়াত আপোনালোকে উদাত্ত কণ্ঠৰে তেখেতলোকে উন্নয়নৰ যিবোৰ সমাধান বা সমস্যাসমূহৰ সমাধান কৰাৰ কথা কয় সেই সমস্যাসমূহৰ কিন্তু তেখেতলোকে সমস্যা যে সমাধান কৰিব পাৰিছে সেই কথাও কিন্তু আটাইতকৈ অনুমেয় মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ আপুনি দেখিছে আপোনাৰ চকুৰ সন্মুখতে গাড়ী সোমাই গৈছে বাইক সোমাই গৈছে স্কুটি সোমাই গৈছে যথেষ্ট এটা অসুবিধাৰ সন্মুখীন হৈছে কি ক'ব তাকেতো এতিয়া চৰকাৰে অলপ ভালদৰে গুৰুত্ব দি ঠিক কৰি দিলে ভাল হয় আৰু এইটোৱে আৰু কি ক'ব বাৰিষা হ'লে এনে ৰাস্তাবিলাক সেই গাড়ীৰ চাকাৰ তলত ভাঙি যায় গতিকে চৰকাৰে কৰিব কিজানি কামখিনি কেতিয়াবা চৰকাৰ প্ৰশাসনৰ কোনোবা মানুহ ইয়ালৈ আহিছে নেকি সেইটো মই এইটো এনেকৈ মই বজাৰ কৰিব কোনো দেখা নাই আচলতে চৰকাৰ প্ৰশাসন ইয়ালৈ অহা নাই তেখেতলোকে যেনেধৰণে গুৰুত্ব আৰোপ কৰিব লাগিছিলে সেই গুৰুত্ব আৰোপ কৰা নাই আচলতে পাৰ্থ আপুনি দেখিছে যে এই সময়খিনি যথেষ্ট যান জঁটৰ সমস্যাৰ সন্মুখীন হয় কাৰণ এই সময়খিনি বহুত লোকে তেখেতলোকে কৰ্ম কৰিবৰ কাৰণে বা তেখেতলোকে দায়িত্ব পালন কৰিবৰ কাৰণে তেখেতলোকে অফিচ কাছাৰীলৈ ওলাই আহে বা ব্যৱসায় বাণিজ্যলৈ ওলাই আহে আৰু এই সময়খিনি কণ ছাত্ৰ ছাত্ৰীসকল স্কুল কলেজলৈ ওলাই আহে বা এনেধৰণৰ কিছু কথা আছে কিন্তু সেই সময়ছোৱাতে যে তেনেধৰণে কিছু কথা তেখেতলোকে অনুভৱ কৰিব পাৰিছে
আপুনি নিশ্চয়কৈ চাওক যে যেনেধৰণে এক সমস্যাৰ সন্মুখীন হৈছে এই সমস্যাটো কিন্তু আজিৰ সমস্যা নহয় এই সমস্যাটো বহু দিনৰ পৰা সমস্যা কিন্তু বাৰম্বাৰ চৰকাৰ প্ৰশাসনক এই কথাটো কোৱাৰ পিছতো তেখেতলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আজি কোপতি বা চৰকাৰে যেনেধৰণে উন্নয়নৰ শ্লোগান দি নিৰ্বাচনৰ প্ৰতিশ্ৰুতি দি তেখেতলোকে শাসনৰ গাদীলৈ আহে কিন্তু তাৰ পিছতো তেখেতলোকে আজিলৈকে এই সমস্যাসমূহ যে সমাধান কৰিব লাগিব তাৰ প্ৰতি কোনো তেখেতলোকৰ আক্ষেপ নাই তেখেতলোকে কোনো ধৰণৰ চিন্তা কৰা নাই দেখুৱাইছোঁ সেই পৰিৱেশ তেখেতে কৈ গৈছে যে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লাগিছে এই সমস্যাসমূহৰ কিন্তু যথেষ্ট গুৰুত্ব কৰিব লাগিব চৰকাৰ প্ৰশাসনে যান জঁটৰ সমস্যা হয় পাৰ্থ বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয় যাক পথচাৰীৰে ৰাস্তাৰে আহিব লগা পথচাৰীসমূহ পদপথে আহিব লগা হৈছে ৰাস্তাৰে আহিব লগা বাইকসমূহ পদপথেৰে আহিব লগা হৈছে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে এই মুহূৰ্তত বহু পানীৰ সৃষ্টি হৈছে যেনেধৰণৰ সমস্যাৰ সন্মুখীন হ'ব সমস্যাৰ সমাধান কৰিব লাগিছিলে সেই সমস্যাৰ সমাধান কৰিব পৰা নাই যেনেধৰণৰ যাতায়াত ব্যৱস্থাৰ প্ৰতি যেনেদৰে লক্ষ্য ৰাখিব লাগিছিলে সেই লক্ষ্য এতিয়ালৈকে ৰখা হোৱা নাই পাৰ্থ কিন্তু ক'ব লাগিব যে উন্নয়নৰ এখন এই ছবিখন যদি দেখুৱাই থাকিম আমি কিন্তু বাৰম্বাৰ দেখুৱাই থকাৰ পিছতো আজি কোপতি কোনো ধৰণৰ চৰকাৰে যেনেধৰণৰ সমাধান কৰিব লাগিছিলে সমাধান কৰিব পৰা নাই উন্নয়নৰ কথা আমি সদায় কওঁ বা যি ধৰণৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতিৰ কথা সদায় কওঁ সকলোৱে কৈ গৈছে আমাক সকলোৱে কৈ গৈছে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আপোনালোকে চৰকাৰক দৃষ্টিগোচৰ কৰক কথাটো কিন্তু আমি কিমান কম পাৰ্থ সদায় আমি দৃষ্টিগোচৰ কৰাই আছোঁ উন্নয়নৰ ছবিখন দেখুৱাইছোঁ মহানগৰীত বাৰম্বাৰ ৰাস্তা ঘাটৰ যি ফুপুলা স্বৰূপ যেনেধৰণে প্ৰতিদিনে পানীৰ পাইপ ফুটে প্ৰতিদিনে ৰাস্তা ঘাট বেয়া বিধায়কৰ প্ৰতি ক্ষোভ আছে মন্ত্ৰী আমোলাৰ প্ৰতি ক্ষোভ আছে চৰকাৰখনৰ বিৰুদ্ধে ক্ষোভ আছে জনতাৰ কিন্তু তাৰ পিছতো ইমান ক্ষোভ বুজৰাৰ পিছতো কিন্তু তেওঁলোকে যেনেধৰণে পদক্ষেপ ল'ব লাগিছিলে যেনেধৰণে প্ৰতিশ্ৰুতি তেখেতলোকে দিব লাগিছিলে সেই প্ৰতিশ্ৰুতি কিন্তু আজিলৈকে দিব পৰা হোৱা নাই এটা কথা মই আপোনাক সুধিব বিচাৰিছোঁ আপুনি সদায় এই পথেৰে অহা যোৱা কৰি থাকে সদায় নহয় প্ৰায় আহে আপুনি কিন্তু এই অহাৰ পিছতো যে এই ছবিখন সদায় দেখিবলৈ পাই থাকে আপোনালোকে কিয় চৰকাৰে কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই এতিয়ালৈকে মানে আমি প্ৰায় দেখোঁ এই কণ্ডিশ্যনটো আমি আহি থাকোঁ কিন্তু আজিলৈকে যে এইটো ভাল কৰা নাই বুজি পোৱা নাই কিন্তু আমাৰ বহুত অসুবিধা হৈছে অহা যোৱা এতিয়া চাওক আমি তাত নামিছোঁ নামাৰ লগে লগে এতিয়া আমি ভাবিলোঁ কি ইয়াত পানী কিয় আহিল এতিয়া গম পালোঁ কি যে নহয় এইটো প্ৰায় হৈয়ে থাকে গতিকে অসম চৰকাৰক আমি মানে এইটো অনুৰোধ কৰোঁ যাতে অতি সোনকালে আমাৰ যিটো অৱস্থা যিটো পানী জমা হৈ থাকে এই যে যাতে পানী ইয়াৰ পৰা অতি সোনকালে আঁতৰাই দিয়ে হয় চাওক পাৰ্থ এটা কথা ক'ব লাগিব যে যোৱাকালি যেনেধৰণে তেখেতলোকে এটা নতুন বিধানসভা নিৰ্মাণ কৰিলে কোটি কোটি টকা তেখেতলোকে খৰচ কৰি কিন্তু তাৰ বিপৰীতে এই যি সমস্যা এই সমস্যাটো সমাধান কৰিব নোৱাৰে নেকি চৰকাৰে বা যেনেধৰণে তেখেতলোকে ৰাজহৰ কথা কয় বিভিন্ন সময়ত তেখেতলোকে লয় বা বিভিন্ন ধৰণৰ সময়ত তেখেতলোকে সেই কথাখিনিত গুৰুত্ব আৰোপ কৰে কিন্তু এই কথাখিনি গুৰুত্ব আৰোপ কৰিব নোৱাৰে নেকি প্ৰথম কথা আৰু তেখেতলোকে বিভিন্ন ধৰণে ধাৰ লোৱা কথা কয় ঋণ লোৱা কথা কয় ঋণ লোৱাৰ পিছতো এই এনেধৰণৰ সমস্যাসমূহৰ কাৰণে তেখেতলোকে মাত মাতিব নোৱাৰে নেকি আমাৰ অসমৰ পৰা কেইবাজনো সাংসদ আছে আমাৰ অসমৰ পৰা কেইবাজনো সাংসদে তেখেতলোকে উচ্চ সদনত গৈ তেখেতলোকে ভাষণ দিয়া পৰিলক্ষিত হয় উদাত্ত কণ্ঠৰে ভাষণ দিয়ে কিন্তু অসমৰ ৰাইজক প্ৰতিনিধিত্ব কৰি সেই সমস্যাসমূহৰ কাৰণে কিমান মাত মাতিব পাৰিছে সেই কথাটো ডাঙৰ কথা কেইবাজনো আছে অসমৰ 14খন লোকসভা সমষ্টিৰ সাংসদসকলে অসমৰ এইবোৰ সমস্যাৰ কথা মাত মাতিব নোৱাৰে নেকি ৰাষ্ট্ৰীয় প্ৰাধিকৰণক নীতিন গাডকাৰীক এই কথাবোৰৰ তেখেতলোকে দৃষ্টিগোচৰ কৰাব নোৱাৰে নেকি পাৰ্থ আটাইতকৈ ডাঙৰ কথা সেইটোৱে যে নিৰ্বাচন আহিব 2024 চনৰ লোকসভা নিৰ্বাচন আহিছে তাৰ প্ৰাক্ষণত এই উন্নয়নৰ শ্লোগান দিব নিৰ্বাচনী প্ৰতিশ্ৰুতি দিব জনতাৰ কাষলৈ যাব গাঁৱে ভূঞে এটা কথা কৈছে চৰকাৰে গাঁৱে গাঁৱে ঘূৰিব গাঁৱে গাঁৱে ঘূৰাটোতো ডাঙৰ কথা তাৰ পিছতো এনেধৰণে ঘূৰাৰ আগ মুহূৰ্তত এই কথাখিনি যে গুৰুত্ব আৰোপ কৰিব লাগে সেই কথাটো আটাইতকৈ ডাঙৰ কথা পাৰ্থ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ